মই ফিল কৰিছোঁ, মোৰ অন্তৰাত্মাই কৈছে যে তুমি ব্যৰ্থ হৈছা, তোমাৰ যি দায়িত্ব আছিল সেই দায়িত্ব তুমি পালন কৰিব পৰা নাই। মই নিজৰ নিজৰ বস্তুটো মই এটা ইণ্ট্ৰস্পেকশ্যন কৰি আত্মদৰ্শন কৰি মই চিন্তা কৰিছোঁ মোৰ এই মুহূৰ্তত পদত্যাগ কৰা উচিত, মোৰ এই পদত থকাৰ অধিকাৰ এতিয়া নাই। মই আপোনালোকে জানে সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চাৰ মই অতি পুৰণা কৰ্মী, 2005 চনৰ পৰা সৃষ্টিৰ পৰাই আছোঁ। আৰু বেছিকেলি মই ইউথৰ দায়িত্বত আছিলোঁ কিছু বছৰ, পৰৱৰ্তী প্ৰায় 12 বছৰমান কাল মই পাৰ্টিৰ সংগঠন দায়িত্বত আছোঁ। এই সংগঠনৰ দায়িত্বত থাকি মই যিমান ইলেকশ্যন, পঞ্চায়ত নিৰ্বাচন, লোকসভা নিৰ্বাচন, বিধানসভা নিৰ্বাচন কৰিছোঁ, কিন্তু মোৰ নেতৃত্বত এইবাৰৰ নিৰ্বাচন ব্যাপকভাৱে পৰাজয় হৈছে পাৰ্টিৰ। যথেষ্টখিনি কম ভোট দিছে ৰাইজে, যথেষ্ট প্ৰত্যাখ্যান কৰিছে। সেইকাৰণে মই দলৰ পদবীৰ পৰা, মোৰ সাধাৰণ সম্পাদক সংগঠন আৰু মুখ্য প্ৰবক্তাৰ দুটা পদৰ পৰাই মই পদত্যাগ কৰিছোঁ, যাতে দল হয়তো ফেক্ট ফাইণ্ডিং কমিটি হ'ব, তাৰপিছত এইটো এনালাইচিছ হ'ব, মই থাকিলে হয়তো বহুতেই এইটো মানে এটা বেলেগভাৱে ল'ব পাৰে, মোৰ বিৰুদ্ধে ক্ৰিটিচাইজ কমকৈ কৰিব পাৰে। সেইকাৰণে মই ভাবিছোঁ যে মই এই পদত থকাত নৈতিক অধিকাৰ নাই, পাৰ্টিৰ মৰাল ৰেছপনচিবিলিটি লৈ নৈতিক অধিকাৰ স্বীকাৰ কৰি মই পদত্যাগ কৰিছোঁ। মানে মানে ধৰি লওক এতিয়া বহুতে কৈ আছে যে ইলেকশ্যনৰ পিছত কংগ্ৰেছ দলটো AIDF দলটো শেষ হৈ যাব, কংগ্ৰেছে এনেধৰণৰ অভিযোগ কৰি আছিল, গতিকে আপুনি ক'ৰবাত বেলেগলৈ কিবা ডাইৰেক্ট আৰু পোনপটীয়াকৈ সুধিছোঁ, যোৱাৰ কিবা চিন্তা চৰ্চা কৰিছে নেকি? চাওক, এইবিলাক কথা মিডিয়াত আমিও শুনিছোঁ, কোনো ধৰণৰ কংগ্ৰেছৰ মানুহৰ লগত মোৰ যোগাযোগ হোৱা নাই, ময়ো কৰা নাই, তেখেতেও কৰা নাই, কোনো ধৰণৰ এইবিলাক কথা প্ৰশ্নই নুঠে। এইবিলাক কিছুমান মানুহৰ মনে সোজা কিছু কাহিনী মিডিয়াত আমি দেখা পাইছোঁ, কিন্তু সেইটো আমি ষ্ট্ৰংলি কণ্ডেম কৰিছোঁ যে এনেকুৱা কোনো কথা নহয়। আজিও আপোনালোকৰ সন্মুখত কৰিছোঁ, মই সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চাত আছোঁ, মই মৰা বদৰুদ্দিন আজমল চাহাবৰ লগত আছোঁ, কিন্তু কথাটো হ'ল যে মোৰ যিখিনি ৰেছপনচিবিলিটি, পাৰ্টি এটা হাৰিছে, কোনোবাইতো দায়িত্ব ল'ব লাগিব, এই বিপৰ্যয়ৰ দায়িত্বটো কোনোবাইতো ল'ব লাগিব। সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চাত যিহেতু মই এই দলৰ ওৱান মানে সন্মুখৰ পৰা নেতৃত্ব দিছোঁ, সন্মুখৰ পৰা ফাইট কৰিছোঁ, মোৰ বোধ হৈছে যে যিখিনি মই দায়িত্ব লৈছিলোঁ, যিখিনি মই ফাইট দিছিলোঁ, মই ব্যৰ্থ হৈছোঁ। মোৰ ব্যৰ্থতা স্বীকাৰ কৰি আৰু এই পৰাজয়ৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি মই পদত্যাগ কৰিছোঁ, দলৰ পৰা পদত্যাগ কৰা। বিধায়ক ডাঙৰীয়া, আপোনাৰ তাত সাংগঠনিক সম্পাদকৰ দায়িত্ব আছিলে, আপুনি কৈছে যে নৈতিক দায়িত্ব স্বীকাৰ কৰি আপুনি এইটো পদত্যাগ কৰিছে বিষয়বাবৰ পৰা। দ্বিতীয় কথাটো হৈছে, আপোনাতকৈ উচ্চ আসনৰ আছে ব্যক্তি আজমল ডাঙৰীয়া নিজে সভাপতি, তেওঁ আপুনি বিচাৰে নেকি যে ফেক্ট ফাইণ্ডিং যোৱাৰ আগতে তেওঁ নিজৰ দলীয় বিষয়বাবে দিব লাগে? চাওক, মই এই মুহূৰ্তত মই সভাপতিত্ব ক'ব নোৱাৰিম যে আপুনি পদত্যাগ কৰক। তো এতিয়া কথা হ'ল কোনে ৰেছপনচিবিলিটি ল'ব, কোনে ৰেছপনচিবিলিটি নল'ব, এইটো বেলেগ কথা। মই ফিল কৰিছোঁ, মোৰ অন্তৰাত্মাই কৈছে যে তুমি ব্যৰ্থ হৈছা, তোমাৰ যি দায়িত্ব আছিল সেই দায়িত্ব তুমি পালন কৰিব পৰা নাই। মই নিজৰ নিজৰ বস্তুটো মই এটা ইণ্ট্ৰস্পেকশ্যন কৰি আত্মদৰ্শন কৰি মই চিন্তা কৰিছোঁ মোৰ এই মুহূৰ্তত পদত্যাগ কৰা উচিত, মোৰ এই পদত থকাৰ অধিকাৰ এতিয়া নাই, তাক মানে পদত্যাগ। আৰু বহুতে কৈছে যে আপোনাক এটা এমাউণ্ট দিয়া হৈছিলে যাতে আপুনি ধুনীয়াকৈ খৰচ কৰিব কাৰণে নিৰ্বাচন কেন্দ্ৰিক, আপুনি খৰচ নকৰিলে বুলিও বিভিন্নজনে আচলতে ক'ব বিচাৰে, বা তেনেকৈ ধৰণৰ বুকু বাবা এটা আপোনালোকৰ মজিয়াটো চলিছে অভিযোগ অভিযোগ। এইবিলাক কথা কোনে কাক কেনেকৈ কৈছে এইবিলাক কথা আমি নাজানো, এনেকুৱা অভিযোগ মোৰ তাত অহাও নাই, পাৰ্টিৰ প্ৰেচিডেণ্টেও কোৱা নাই, বেলেগ পাৰ্টিৰ মাজত আলোচনাও হৈছিল নাই নাজানো, মোৰ সন্মুখত কোনো কৰা নাই। আৰু আমি সেইকাৰণে আজি বেয়া লাগিছে যে ইমান বছৰ মই দলত থাকিলোঁ, দলত একদম ফ্ৰণ্টৰ পৰা নেতৃত্ব দিলোঁ, আজি মই ব্যৰ্থ হৈছোঁ, আৰু এই ব্যৰ্থতাটো স্বীকাৰ কৰিব লাগিব। আৰু এই ব্যৰ্থতা স্বীকাৰ নকৰিলে এটা একঘেয়েমী হ'ব, মই পত্ৰ খামোচ মাৰি ধৰি থকা হ'ব। ন' ডাউট মই এইটো মানে 5 তাৰিখ ৰাতি, মানে 6 তাৰিখ ৰাতিপুৱাই মই এইটো ৰিজাইন দিছোঁ, জাষ্ট মানে 4 তাৰিখ ৰিজাল্ট হৈছে, 5 তাৰিখ মই সমষ্টিৰ পৰা ইয়াত আহিছোঁ, আহি সেইদিনাখন ৰাতি মই ৰিজাইন দিছোঁ। এইটো তাৰ আগতে মোৰ কাৰো লগত আলোচনা হোৱা কিবা কাৰণ দৰ্শোৱা এইটো কথা নহয়, এইটো কেনেবাকৈ লীক হৈছে 4-5 দিন পিছত আজি লীক হৈছে, এইটো মই প্ৰেচিডেণ্টক দিছিলোঁ, পাৰ্টি অফিচত জমা দিছিলোঁ, বাৰু আমাৰ পাৰ্টিৰ 1-2জনক আমি দিছিলোঁ যে মই ৰিজাইন দিলোঁ, আপোনালোকে বেয়া নাপাব, আৰু মই পাৰ্টিত আছোঁ, দলত আছোঁ, দলৰ হৈ কাম কৰিম, দল আকৌ শক্তিশালী কৰিব লাগিব, ৰাইজৰ মাজত যাব লাগিব, আমাৰ ভুলবিলাক বিশ্লেষণ কৰিব লাগিব, এই ভুলৰ পৰা আকৌ শুধৰণি কৰিব লাগিব। কিন্তু দলৰ বিপৰ্যয়ৰ সময়ত আপুনি এটা গুৰুদায়িত্বত আছিলে, আপুনি দায়িত্ব অধিক ল'ব লাগে আৰু ৰাইজৰ মাজলৈ লৈ যোৱাৰ কাৰণে আপুনি কৰে, কিন্তু আপুনি সেইখিনি সময়ত যদি বিষয়বাবে ই আৰু ক্ষতি ফাৰ্ডাৰ এটা ক্ষতি নকৰিব নে? মূল কথাটো হৈছে মই এতিয়া দায়িত্ব নৈতিক দায়িত্ব স্বীকাৰ কৰিছোঁ। চাওক, যোৱাবাৰ ৰাহুল গান্ধী ডাঙৰীয়ে যেতিয়া ফেইল কৰিছিলে, ৰাহুল গান্ধী ডাঙৰীয়াও আমি দেখিছিলোঁ যে ৰিজাইন কৰিছিলে, তাত ইট ডাজ নট মিনছ ৰাহুল গান্ধী ডাঙৰীয়াই কংগ্ৰেছ এৰি গুচি গৈছিল। এইবাৰ ফাৰ্নাণ্ডেজ মহাৰাষ্ট্ৰ তেখেতেও ৰিজাইন কৰিছে দলৰ দায়িত্বত থাকি, তো ইট ডাজ নট মিন যে ফাৰ্নাণ্ডেজে বিজেপি এৰি গুচি গৈছে। তো এই কথাবিলাক যেতিয়া দায়িত্বত থকা যায়
দায়িত্বর দায়িত্ব বোধ থাকা মানুষবিলাকে রিজাইন করা উচিত বলে মানে অনুভব। আপনি যেহেতু আজমলৰ সমষ্টিৰ এটা বিধানসভা সমষ্টিত আপোনাৰ যেহেতু আপনি বিধায়ক, গতিকে আজমল ডাঙৰীয়া যেহেতু আপোনাৰ দলৰ সভাপতি, গতিকে খুব কম ভোট পাইছে বা যথেষ্ট ভোটৰ ব্যৱধানত যিগৰাকী প্ৰতিদ্বন্দ্বী তেওঁ জয়ী হৈছে, গতিকে আজমলে কেনেবাকৈ আপোনাক বাধ্য কৰাইছে নেকি যে আপুনি কাম নকৰিলে? মানা বদরুদ্দিন আজমল চাহাবৰ মই একান্ত ক্লোজ মানুহ আপোনালোকে হিচাপে জানে, আৰু মোৰ সমষ্টিত যোৱা তিনিটা লোকসভা নিৰ্বাচনত মই মোৰ সমষ্টিৰ পৰা বদরুদ্দিন আজমল চাহাবক হায়েষ্ট ভোট দিছোঁ। যোৱা তিনিটা পার্লামেন্টারি ইলেকশনতে মই হাইস্ট ভোট দিছিলাম। মূল সময়তো মই 136,000 ভোট পাইছো, দ্যাট মিন্স প্রায় 78,000 ভোট মানে জিকিছো। তো ইট ওয়াজ বিগ ব্যালেন্স। কিন্তু এইবার কিয় মই মাত্র 40,000 ওসরাওসি ভোট পালো, এটো তো একটা বিশ্লেষণের বিষয় যে গোটেই ভারতবর্ষতে মুসলিম মানুষখিনি মোদী ডাঙরিয়াক মানে মানে পাওয়ারের পর অতরার কারণে বিজেপিকে উচ্ছেদ করার স্বার্থত গোটেই 78% মুসলমান মানুষে এবার কংগ্রেসক ভোট দিছে, আর আদার্স সহযোগী পার্টিবিলাক খুঁজছে, কিন্তু 78% মুসলিম মানুষে এবার কংগ্রেসক ভোট দিছে। তো এবার প্রো কংগ্রেস যে একটা হাওয়া আছে, তেখেতসকলে কিছু বস্তু নেক্সাস আমার লগত বিজেপির নেক্সাস আছে বলে এই কথাটা প্রতিষ্ঠা করতে সক্ষম হয়েছে। এনেকুৱা কিছু কারণত এইবিলাক হৈছে। মই ভাবো আৰু এটা কথা, আৰু এটা প্ৰশ্ন আছে, মানে কথাটো হৈছে এনেকুৱা, আপোনালোকৰ কেইবাগৰাকী বিধায়কে কিন্তু কংগ্ৰেছৰ লগত যোগাযোগত থকা বুলি বাতৰি ওলাইছিলে, কিমান দূৰ সঁচা, বা আপোনালোকৰ সাংগঠনিক কথাবিলাকত কিছুমান এতিয়া আহিছে মতবিৰোধ আহিছে যাৰ কাৰণে বৰাকৰ দুগৰাকী বিধায়কক আপোনালোকে চকুজ পৰ্যন্ত দিবলগীয়া হৈছিল, গোটেই বিষয়বোৰ ক'ৰবাত AIDFৰ ভিতৰত অন্তঃকলহৰ সৃষ্টি হৈ গৈছে তেনে এক পৰিৱেশৰ? সেনেকুৱা কোনো কথা নহয়, কাৰণ এটা ফোন ৰেকৰ্ডিং মেটাৰ লৈ, এটা ফোন ৰেকৰ্ডিঙৰ বিষয় লৈ কিছুমান কংগ্রেজী মানুষক লগত লৈ মিটিং করার কারণে আমি দুজনক শোকজ করছো, আর ইয়াত অন্তকলর কোনো স্থান ইয়াত নাই। আপনার আগতেও দেখিছে UDFত কোনো অন্তকলর নহয়, আমি সকলে একেলগে আছো, একটা টিম হিসাবে কাম করে আছো। মোর এই রিজাইনটুক লৈ ইমান সিরিয়াস হয়েছে, বিভিন্ন দলে বিভিন্ন মতামত দি আছে, কিন্তু মই তো মরাল রেসপন্সিবিলিটি লৈ করেছি, নৈতিক দায়িত্ব স্বীকার করেহে করছো। দলপথে যাওয়া নাই, দলপথে না যাও। জনতার যেটো জনাদেশ সেটো আমি স্বীকার করে লৈছো, পাবলিক ম্যান্ডেটটো আমি এডমিট করেছো, এটাকে আমি অপোজ নকরো। পাবলিকে যেটা আমাক দূরত রাখিছে, নো ডাউট আমার কিবা ভুল হয়েছে, আর সেই গোটেই ভুলখিনি খরচি মেরে আলোচনা করার স্বার্থত মই যদি নিজে অর্গানাইজেশনের দায়িত্ব থাকি যদি মই বিচারি থাকো তাহলে নহব। সেই কারণে মই যদি পদবীর পর না থাকিম, আর যিখিনিয়ে করিব তেখেতসকলে যদি মই লগত থাকি পদবীত আসো, তেতিয়াহলে কিন্তু মূর বিষয়ে কথাবিলাক নোলাব। মই ভাবো মোক দূরত রাখি বা মোক আতরাই রাখি বা মোক লগত রাখি কিন্তু পদত না রাখি লোক, তেতিয়াহলে সঁচা কথাবিলাক আর ভালকে ওলাব। তার সাথে মই খুঁজিছো আপনাকে, কারো উপর আপনার কিবা খুব খং আছে? সব এটু ব্যক্তিগতভাবে কারোর উপর কোনো খং নাই, সাংগঠনিক একটা এটু টিম মিস ম্যানেজমেন্ট যেটু হল মিস ম্যানেজমেন্ট, আমি কাকো একটু ব্যক্তিগতভাবে দোষারোপ করব নখোঁজো, সেইবিলাক কথা আমার যেতিয়া ফ্যাক্ট ফাইন্ডিং টিম বহিব তেতিয়া আলোচনা হবো। আপনাদের হারিয়ে যাব আপনাদের তার বিধায়ক হিসাবে ইলেকশন ইনফরমেশন আছিল তা সব, আমি তো আমার অবস্থা ভাল হয়ে থাকা নাই। কিছুদিন আগত কংগ্রেসে যেতিয়া সার্ভে চলাইছিল তেতিয়া তেখেতসকল সার্ভে তো আমার ভাল ওলোয়া নাছিল, কিন্তু আমি যেনেকে ইফোর্ট দিব লাগছিল কর্মী সকলে নেতা সকলে, সেই ইফোর্ট দিয়ে করবাত ব্যর্থ হলো, এই কথাটা স্পষ্ট, নহলে ইমান ডাঙর একটা ইরোজন নহল হতো। কিন্তু আর এই ইরোজনটা কিন্তু ফাইন্ড আউট করব লাগে, অকল আপনি নহয় কেবাগৰাকী বিধায়ক আপনার আছে, টোটাল ধরি নজরুল হক, গৌরীপুর বিধায়ক কেবাজন আছে, আমার আশরাফুল আছে, আমার হাফিজ রফিক আছে, আমার শামসুল হুদা আছে, হাফিজ বশির সাহেব আছে, নিজানুর আছে, নজরুল আছে, মই আছো, দ্যাট মিন্স হিউজ লিডারশিপ তাত আছে, তো সো যথেষ্টখিনি বিধায়ক আমার মাজত আছে। তারপিছতো ইমান চরম বিপর্যয়, পাবলিকে আমাক করবাত নহয় করবাত বেয়া পাইছে, সেই কারণে আমাক কিন্তু তেখেতসকলে ভোটৰ পৰা দূৰত ৰাখিছে, আমাৰ কাৰণে এটা লেছন দিছে, ইউ আৰ নট ইন ৰাইট পাথ, হয়তো তোমালোকে ভাল পথত থকা নাই, আমাক সেই মেছেজটো কিন্তু দিছে। ইয়াৰ পৰা যদি আমি শিক্ষা নলওঁ, ইয়াৰ পৰা যদি আমি বুজি নুঠোঁ, তেতিয়াহলে আমাৰ কাৰণে ভাল নহয়। ক'ৰবাত এটা নেগেটিভ সৃষ্টি হৈছিলে যিটো পাব্লিক প্ৰতিয়ন গ'ল নেকি, যেনে বিজেপিৰ লগত মিলি আছে AIDF, বিজেপি, এইটোত কিন্তু বহুতখিনি বহুত পৰিমাণে কংগ্ৰেছে ছাকচেছ হৈছে, তেখেতসকলে বিজেপি বুলি ষ্টাব্লিছ কৰিছে, তেখেতসকলে 22টা ভোট বিক্ৰী কৰিও UDFক দোষারোপ করব বিচার, রাজ্যসভাতে তেখেতসকলে একই কাম করেছে,
মানে এলায়েন্সটু ভাঙি দিয়ে তখন একটাই কাম করেছে। তখন কার্যকরী সভাপতির পরা চারি পাঁচজন সাতজন আটজন বিধায়ক দল এড়ি গুছি গেছে, বিভিন্ন এআইসিসির এপিসিসির মানুষবিলাক দল এড়ি গেছে, প্রাক্তন বিধায়ক প্রাক্তন সাংসদ রাজ্যসভা লোকসভা সব গুছি গেছে। তারপিছতো করবাত নহয় করবাত তেখেতসকলে ইস্টাবলিশ করবলে সক্ষম হয়েছে যে আমার লগত বিজেপির নেক্সাস আছে, এই কথা করবাত না করবাত সাকসেস হয়েছে, সেইটা হব পারে ওয়ান অফ দ্য কজ মানে আনুগত। ঠিক আছে, আপনি দলত সম্পূর্ণ আনুগত্য আর একই উদ্যমে কাম করব? আমি নিশ্চয় নিশ্চয় দলত এই বস্তুবিল যদি ফাইন্ড আউট করব পারে, দলত যদি অহা দিনত আরো শক্তিশালীভাবে রাইজের ওষুধ যাওয়ার কারণে মানসিকতা থাকে, নিশ্চয় মানে সহযোগী থাকি। কোনো চিন্তা এতিয়ালৈ কৈছে যে ভুলখিনি যদি সংশোধন খিনি আপনার দলে দেখি নাপায়, নেতৃত্ব যদি বুঝি নাপায় আপনাদের না, তেতিয়াহলে রাইজে আমাকে একসেপ্ট নকরি, সেইটো কথাটো আমি এতিয়া কব নোৱাৰিম। বিকল্প চিন্তা করিম, দুই বছর পিছত কি হব নহব চিন্তা করব নোৱাৰিম। আজির দিনটো আমি কৈছো মই দলত আছো, দলত থাকি। এটা শেষ প্রশ্ন কৰিছো, আপোনালোকৰ আন এগৰাকী জ্যেষ্ঠ বিধায়ক, তেওঁ সাংগঠনিক দায়িত্বত আছে, দলীয় দায়িত্বত আছে, করিমুদ্দিন বৰগোহাঁই, তেওঁৰ বিৰুদ্ধে কিন্তু কেইবাগৰাকীও বিধায়কৰ ক্ষোভ আছে, অসন্তুষ্টি আছে, সেই কথাখিনি চৰ্চা চলি আছে আপোনালোকৰ নিজৰ বিধায়কৰ, কিমানখিনি সঁচা তেওঁৰ যিটো আগ্ৰাসন, সেই আগ্ৰাসনটোক লৈ পেলাই বহুতে আগ্ৰাসন তেখেত কত কৰিছে? দলৰ হৈ কাম কৰি আছে, দলৰ হৈ কাম কৰিলে কাৰ কোনেকা কাম কৰিছে, কাৰোবাৰ কাম কামত লাগিছে, কাৰোবাৰ কাম কামত লগা নাই, হ'ব পাৰে। সেইটো কাৰণে তেখেতৰ প্ৰতি মোৰ ব্যক্তিগতভাৱে কোনো আক্ৰোশ নাই, মই ভাল বন্ধু, আপোনালোকে জানে আমি সহযোগ একেলগে কাম কৰোঁ, মোৰ অত্যন্ত ক্লোজ বন্ধু।